আজি মই এটা এনেকুৱা ষ্ট্ৰেটেজি আপোনাৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছো যাৰ একুৰেসি more than 90% বুলি ক'ব পাৰে আৰু এইটো মই এনে আন্দাজত নাই কোৱা মই পুৰা লজিক দেখাই পেলাই আপোনাৰ লগত গুটেইখিনি কথা শ্বেয়াৰ কৰিম সো ষ্ট্ৰেটেজিটো কি কেনেকৈ ষ্টকত এপ্লাই কৰিম গুটেইখিনি আমি আলোচনা কৰিম ভিডিওটো বহুতখিনি ইনফৰমেটিভ হ'ব আপোনালোকে স্কিপ নকৰাকে লাষ্টলৈকে চাব তো ফ্ৰেন্ডস মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় যদি আপনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেক্স এছএমএছ দেন প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব যাতে মই যেতিয়া এনেকুৱা ধৰণৰ ভিডিওবিলাক আপলোড কৰো ইনফৰমেটিভ তাৰ নোটিফিকেশন আপনি সবতছে আগে পাই যায় সো ষ্ট্ৰেটেজিটো কি হেতু আগে জানি লওঁ তাৰ পিছত মই গুটেইখিনি কথা বিতংভাৱে কৈ আছো সো যোনটো ষ্ট্ৰেটেজি আজি আমি আলোচনা কৰিম তাৰ নাম হ'ল পুলব্যাক ষ্ট্ৰেটেজি আপোনালোকে নামটো শুনিছেনে নাই মই নাজানো কিন্তু পুলব্যাক মানে তো জানে পুলব্যাক মানে কি ষ্টকৰ প্ৰাইস কেতিয়া এনেকুৱা এটা ষ্ট্ৰেট লাইনত মুভ কৰি নাথাকে ষ্টক প্ৰাইসটো সদায় এনেকুৱা এটা জিগজেগ ফেশনত মুভ কৰি থাকে অলপমান ওপৰলে যাব তাৰ পিছত কাৰেকশন দেখাব এগেইন ওপৰলে যাব এগেইন কাৰেকশন দেখাব সো এনেকৈ মুভ কৰি থাকে আৰু আমি যদি এন্ট্ৰি কৰো কেতিয়া এন্ট্ৰি কৰিব লাগে চাওক ষ্টক এটাত এন্ট্ৰি কৰাৰ দুটা পদ্ধতি থাকে এটা পদ্ধতি কেনেকুৱা যেতিয়া ৰেজিস্ট্যান্সটো ব্ৰেক হয় তেতিয়া আমি তাত এন্ট্ৰি কৰো বা যেতিয়া ই অলপমান কাৰেকশন দেখায় বা পুলব্যাক দেখায় তেতিয়া আমি তাত এন্ট্ৰি কৰো হয় ৰেজিস্ট্যান্সটো ব্ৰেক হোৱাৰ পিছত আমি এন্ট্ৰি কৰিম নহলে যদি কোবাত ই সাপোর্ট লৈছে সাপোর্ট লোৱাৰ পিছত বাউন্স কৰিছে তেতিয়াহে আমি এন্ট্ৰি কৰিম সো কোনটো ক্ষেত্ৰত কেনেকৈ এন্ট্ৰি কৰিব লাগিব মই এইখিনি কথা আপোনাৰ লগত শ্বেয়াৰ কৰি আছো সো চাওক যদি ষ্টক এটা এনেকে মুভ কৰি আছে এটোতো ডেফিনেটলি আপ ট্ৰেন্ডত আছে সো আপনি কেতিয়াও ষ্টক এটা যেতিয়া এনেকে বাঢ়ি থকা অৱস্থাত বাই নকৰিব কাৰণ এনেকুৱা অৱস্থাত যদি আপনি বাই কৰে আপনি নাজানে কোনখিনি জায়গাত ই ৰেজিস্ট্যান্স ফেস কৰিব আৰু ই কাৰেকশন দেখাব সো জেনাৰেলি কি হয় আপনি যেতিয়া ষ্টক এটা কিনিব তাৰ পিছতে তললে আহা আৰম্ভ হয় হয়নে নাই এনেকুৱা হোৱাৰ কাৰণ কি কাৰণ আপোনালোকৰ ধৈৰ্য নাই মানে ষ্টকটো এনেকুৱা বাঢ়ি থকা অৱস্থাত আপনি কিনি দিয়ে যে ষ্টক এটা বাঢ়ি আছে মই কিনি দিও আৰু ওপৰলে যাব সো কেতিয়াবা যদি লাগ ভাল থাকে ওপৰলে যাব পাৰে কিন্তু মোস্ট অফ দা টাইম ই তললে গুচি আহিব কাৰণ আপনি হয়তো এনেকুৱা সময়ত কিনিছে যত মানে এটা ৰেজিস্ট্যান্স আছে ঠিক আছে সেই কাৰণে ই তললে আহা আৰম্ভ হৈছে গতিকে আপনি কেতিয়াও এনেকুৱা বাঢ়ি থকা ষ্টক এটাত আপনি বাই নকৰিব ষ্টকটো বাঢ়িবলৈ দিয়ক বাঢ়ি পেলাই যেতিয়া কোবাত ই ৰেজিস্ট্যান্স এটা ফেস কৰিব ৰেজিস্ট্যান্স ফেস কৰাৰ পিছত ই অলপমান কাৰেকশন দেখাব সো আপনি দুই জায়গাত এন্ট্ৰি কৰিব পাৰে হয় আকৌ ৰেজিস্ট্যান্সটো যেতিয়া ব্ৰেক কৰিব যেনেকৈ এইখিনি মানত ব্ৰেক কৰিছে সো ইয়াত আপনি এন্ট্ৰি কৰিব পাৰে নহলে আপনি কি কৰিব যত সাপোর্ট লৈছে সাপোর্ট লৈ পেলাই বাউন্স কৰিছে তাত আপনি এন্ট্ৰি কৰিব পাৰে এনেকুৱা বাঢ়ি থকা ষ্টকত এন্ট্ৰি কৰা ইজ সামথিং লাইক কেচিং আ ফলিং নাইফ ছুৰী এখন ওপৰৰ পৰা পৰি আছে আৰু আপনি সেইখন ছুৰী ধৰিবলৈ গৈছে সো এনেকুৱা যদি কৰে কি হ'ব আপোনাৰ হাতখনে কাটিব হয়নে নাই গতিকে এনেকুৱা অৱস্থা কেতিয়াও বাই কৰিব নালাগে আপনি পেশেন্স ৰাখক যেতিয়া ই কাৰেকশন দিব বা ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব তেতিয়াহে আমি এন্ট্ৰি কৰিম ঠিক আছে সো এইটো ষ্ট্ৰেটেজিৰ নাম হ'ল পুলব্যাক ষ্ট্ৰেটেজি সো আপ ট্ৰেন্ডত আপনি তেনেকে বাই কৰিব আৰু যদি ষ্টক এটা ডাউন ট্ৰেন্ডত থাকে ডাউন ট্ৰেন্ডতো এনেকে জিগজেগ ফেশনতে ই নামি থাকিব সো যেতিয়া এনেকে পৰি থাকিব তেতিয়া আপনি বাই নকৰিব এটা সাপোর্ট পাব সাপোর্টটোৰ পৰা ই অলপমান পুলব্যাক দেখাব পুলব্যাক দেখাৱাৰ পিছত ই কোবাত নহয় কোবাত এটা ৰেজিস্ট্যান্স ফেস কৰিবই আৰু ৰেজিস্ট্যান্সটো ফেস কৰাৰ পিছত যেতিয়া ই আকৌ তললে পৰা আৰম্ভ কৰিব তেতিয়াহে আপনি বাই কৰিব ঠিক আছে সো এইটোৱে হ'ল পুলব্যাক ষ্ট্ৰেটেজি আৰু এইটো ষ্ট্ৰেটেজিৰ মই একুৰেসি more than 90% কৈছো 90% মই এইটো কাৰণে কৈছো কাৰণ ইয়াতে ৰিস্ক আৰু ৰিৱাৰ্ড ৰেশিওটো বিৰাটে ধুনিয়া ইয়াত সাকসেস পোৱা চান্সটো বহুত বেছি থাকে আৰু আপনি যদি এনেকুৱা পুলব্যাকত বাই কৰে বা সেল কৰে তেতিয়া হলে আপোনাৰ ৰিস্ক ৰিৱাৰ্ড ৰেশিওটো বিৰাট ধুনিয়া হয় সো সেই কাৰণে মই ইয়াৰ একুৰেসিটো 90% কৈছো 90% মানে ডাজন্ট মিন
মই নিউমেৰিকেল ফিগাৰ কিবা এটা কৈছো মই এইটো বুজাব খুজিছো যে ইয়াৰ একুৰেচিটো বহুত বেছি কাৰণ ৰিস্ক ৰিৱাৰ্ড ৰেশিওটো বিৰাট ধুনিয়া বনায় মই এটা এক্সাম্পলও দিম আপুনি চিন্তা কৰিব নালাগে ইয়াতে চাওক এইটো এটা মই ইণ্ডিয়া সিমেন্টৰ এক্সাম্পল লৈছো আপুনি ৰাতিপুৱা উঠিয়ে কি কৰিব ভলিউম স্ক্ৰিন কৰিব ভলিউম স্ক্ৰিনৰ বিষয়ে মই বহুতখিনি ভিডিঅ' বনাইছো আপুনি লাগিলে সেইবিলাক চাব কেনেকৈ ভলিউম স্ক্ৰিন কৰিব লাগে তাৰমানে যোনবিলাক ষ্টক ৰাতিপুৱা 5 মিনিটত 9:15 ৰ পৰা 9:20 ৰ ভিতৰত মিনিমাম 5 লাখ ভলিউমৰ ট্ৰেড হয় সেইবিলাক ষ্টকত আপুনি এন্ট্ৰি কৰিবলৈ চাব যেনেকৈ আজি মোৰ স্ক্ৰিনত এইটো আহিছে ইণ্ডিয়া সিমেন্ট ইয়াতে চাওক ৰাতিপুৱা 5 মিনিটত এইটো 5 মিনিটছৰ মই কেণ্ডেল দেখাই আছো 5 মিনিটছ কেণ্ডেলত ই ধুনিয়া ভলিউমৰ ট্ৰেড কৰিছে দেখিছেনে গতিকে ইয়াত আমি এন্ট্ৰি কৰিব পাৰো চক প্ৰথম কেণ্ডেলটো ইটো বহুত ওপৰলৈ গৈছে মই আপোনাক মেজাৰ কৰি পেলাই দেখাইছো ইয়াৰ পৰা ইয়ালৈকে 2.6% সো মানে বিৰাট ধুনিয়া মোমেন্টাম আৰু ভলিউমটো চাওক কি ধুনিয়া ভলিউম বাৰটো দেখিছেনে এইটো ভলিউম বাৰ আগৰ ভলিউমখিনি চাওক আগৰ ভলিউমৰ তুলনাত ই বহুত বেছি তাৰনে এইটো ষ্টকত আজি মোমেন্টাম আছে কিন্তু মোমেন্টাম আছে বুলি আমি লগালগটো বাই নকৰো আমি সদায় কাৰেকশনতহে বাই কৰিম ইয়াত মই দুটা পদ্ধতি দেখাইছো আপুনি দুটাৰ ভিতৰত আপুনি যিকোনো এটা ফলো কৰিব পাৰে সো আপুনি কি কৰিব যদি এনেকুৱা ষ্টক এটা বাঢ়ি থাকে আপুনি অলপমান ধৈৰ্য ধৰি পেলাই কেতিয়া এন্ট্ৰি কৰিব যেতিয়া এনেকুৱা ধৰণৰ এটা ৰেড ক্যান্ডেল ফৰ্ম হ'ব তেতিয়া আপুনি ট্ৰেড কৰিবলৈ সাজু হৈ থাকক এন্ট্ৰি কৰিবলৈ সাজু হওক কেনেকৈ এন্ট্ৰি কৰিব চাওক যেতিয়া এনেকৈ পুলবেক দেখাব তেতিয়া আপুনি এটা ক্যালকুলেশন কৰি চাব সিম্পল ক্যালকুলেশন আমি জেনাৰেলি কি কৰো ইন্টাৰডে ট্ৰেডিংত 1% মানৰ এটা টাৰ্গেট ৰাখো সো আমি যদি এইখিনি মানত এন্ট্ৰি কৰো এইটো পুলবেক দেখালে তো মানে কাৰেকশন দেখালে সো ইয়াৰ পৰা এইখিনি লৈকে কিমান তললে আহিছে সো 1% মান তললে আহিছে সো আমাৰ ইন্টাৰডে টাৰ্গেট 1% মান থাকে জেনাৰেলি ঠিক আছে সো আমি যদি ইয়াতে এন্ট্ৰি কৰো তেতিয়া হলে আমাৰ টাৰ্গেটটো কোড হ'ব এইটো যেহেতু হাই এটা বনাইছে এইটো এটা ৰেজিস্ট্যান্স সো প্ৰথম টাৰ্গেট আমিটো ইয়াত ৰাখিবই লাগিব হয় নাই সো আমাৰ তাৰনে যোনটো ইন্টাৰডে টাৰ্গেট হেতু এচিভ হৈ যাব 1% গতিকে আমি কি কৰিম এইখিনি মানত এটা অৰ্ডাৰ প্লেস কৰি থৈ দিম যেতিয়া এনেকৈ কাৰেকশন দেখাব এই ক্যান্ডেলৰ ৰেড ক্যান্ডেলৰ হাইত আমি অৰ্ডাৰ এটা প্লেস কৰি থৈ দিম বাই অৰ্ডাৰ ঠিক আছে আৰু ষ্টপ লসটো এইখিনি মানত ভাবি থম এতিয়াতো লগাব নালাগে যেতিয়া আমাৰ অৰ্ডাৰটো এক্সিকিউট হ'ব তেতিয়াহে লগাম ঠিক আছে সো এতিয়া এনেকৈ ই তললে নামিলে আমি এইখিনি মানত অৰ্ডাৰ প্লেস কৰি থলো আৰু চাওক পিছত কি হল আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈছে নে আৰু তললে আহিছে চাওক নেক্সট ক্যান্ডেলটো তো তলতে বনাইছে গতিকে নেক্সট ক্যান্ডেলটো যেতিয়া ক্লোজ হ'ব মানে এইটো ক্যান্ডেল তেতিয়া আমি আমাৰ বাইং প্ৰাইসটো এইখিনিৰ পৰা আৰু অলপমান তললে লৈ আহিম তেতিয়া হলে তো আমাৰ ৰিস্ক ৰিৱাৰ্ড আৰু বেছি ধুনিয়া হ'ব হয়নে নাই সো আমাৰ টাৰ্গেটটো 1.4% মান হ'ব এতিয়া কাৰণ এইটো ৰেজিস্ট্যান্স হয় এইটো হল এন্ট্ৰি সো আমাৰ ষ্টপ লস এইখিনি মানত হ'ব হয়নে নাই সো ষ্টপ লসটো কিমান হ'ব এবাৰ জুকি চাওক ইয়াৰ পৰা ইয়ালৈকে 0.67% বহুত ধুনিয়া ৰিস্ক ৰিৱাৰ্ড ঠিক আছে সো আমি অৰ্ডাৰ প্লেসটো মডিফাই কৰি পেলাই এইখিনি মানত দি দিম তাৰ পিছত কি চাম আমাৰ অৰ্ডাৰটো এক্সিকিউট হ'লনে নাই যদি নাই হোৱা তেতিয়া হলে আকৌ আমি মডিফাই কৰিম চাওক নেক্সট ক্যান্ডেলটো তলতে ফৰ্ম হৈছে সো আমি ইয়াতে এতিয়া অৰ্ডাৰটো প্লেস কৰি দিম এগেইন মানে আমি এন্ট্ৰিটো মডিফাই কৰি ইয়াতে লগাই দিম এতিয়া চাওক আপোনাৰ টাৰ্গেট কিমান হ'ব 1.7% মান হয়নে নাই বিৰাট ধুনিয়া এটা টাৰ্গেট আৰু ৰিস্কটো কিমান ইয়াৰ পৰা এইখিনি লৈকেহে সো 0.5% মান ধুনিয়া ৰিস্ক ৰিৱাৰ্ড ঠিক আছে সো আমি অৰ্ডাৰটো মডিফাই কৰি পেলাই এইখিনি মানত লগাই দিলো তাৰ পিছত আমি চাও এইখিনি জায়গাত আমাৰটো অৰ্ডাৰ এক্সিকিউট হৈ গল আৰু আমাৰ ষ্টপ লসটো এইখিনিতে হ'ব টাৰ্গেটটো কি এইখিনি মানত ৰাখিম আমি প্ৰথম টাৰ্গেটটো কাৰণ এইটো এটা ৰেজিস্ট্যান্স হয় সো ইয়াত আমাৰ টাৰ্গেট কিমান হ'ব 1.6% মান বিৰাট ধুনিয়া সো ইয়াতে মই এটা টেকনিক দেখালো পুলবেকত আৰু যেতিয়া ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব তেতিয়া আপুনি এন্ট্ৰি কৰিব পাৰে কিন্তু হেতু কোন ক্ষেত্ৰত কৰিব লাগিব হেতু মই কৈ আছো আগে আমি চাই লও আমাৰ যদি এন্ট্ৰি এইখিনি জায়গাত হৈ যায় তেতিয়া হলে আমাৰ কিমান প্ৰফিট পোৱাৰ চান্স থাকিব চাওক অলপ পিছতে প্ৰথম টাৰ্গেটটো ধুনিয়াকৈ এচিভ হৈছে আমি
1.7% মান প্ৰফিটটো পাই গলো তাৰ পিছত লাগিলে আপুনি ষ্টপ লছটো ট্ৰেইল কৰি যাওক ইয়াতে আপুনি বিৰাট ধুনীয়া প্ৰফিট পালে আজি হয়নে নাই এন্ট্ৰি ইয়াত কৰিলে চাওক কিমান দূৰলৈকে গৈছে প্ৰায় 5.5% মান এনেকুৱা প্ৰফিট যদি পায় ইন্টাৰডে হেতু জ্যাকপট বুলিয়ে ভাবিব ঠিক আছে সো এইটো এটা স্ট্ৰ্যাটেজি হল আৰু বাই চান্স আপুনি ধৰি লওক এইটো মুভ মিস কৰিছে তেতিয়া হলেও কিন্তু আপুনি একদম ৰিগ্ৰেট নকৰিব এনেকে ওপৰলে গৈ আছে কোনবা নহয় কোনবা জায়গাত গৈ ই ৰেজিস্ট্যান্স ফেস কৰিব আৰু ই তললে আহিব আৰু যেতিয়া তললে আহিব তেতিয়া আমি আকৌ তাত এন্ট্ৰি কৰিম একে ফান্ডা হ'ব ফান্ডাটো কি চাওক ইয়াত মই অলপমান বেলেগকে কৈ আছো দে যদি ইয়াৰ পৰা ইয়ালৈকে আমাৰ এন্ট্ৰি পইণ্ট 1% তকে কম হয় তেতিয়া হলে কিন্তু আমি ইয়াত অৰ্ডাৰ প্লেস নকৰো এইখিনি কথা ভালকে মনত ৰাখিব দে কাৰণ মোস্ট অফ দা ভিউৱাৰে কি কৰে আধা আধি ভিডিও চাই স্কিপ কৰাকে চাই হেইকাৰণে ইহতি কথাখিনি ভালদৰে বুজি নাপায় আৰু লাষ্টত গৈ পেলাই আমাকে ব্লেম কৰি থাকে যে যোনবিলাক স্ট্ৰ্যাটেজি কৈ আছে হেবিলাক বগাজ হয় একো কামৰ নাই কিন্তু আপনি ধৈৰ্য সহকাৰে লাষ্টলৈকে চাব লাগে স্কিপ কৰিলে এইখিনি কথাটো গম নাপাব হয়নে নাই ইয়াত মইতো ইম্পৰ্টেন্ট কথা এটা কৈ আছো যদি লেস দেন 1% ৰ কাৰেকচন দেখাইছে তেতিয়া হলে ইয়াত আমি অৰ্ডাৰ প্লেস নকৰো কিয় নকৰো লজিকটো এইটোৱে যে আমাৰ টাৰ্গেটটো ইন্টাৰডে টাৰ্গেট এট লিষ্ট 1% মানটো হ'ব লাগে ইয়াতকে যিমান বেছি হয় হিমানে ভাল কিন্তু মিনিমাম ইমানখিনি মান হ'ব লাগিব সো যেহেতু আমাৰ টাৰ্গেটটোৱে এচিভ নহয় ইয়াত এন্ট্ৰি কৰিলে আমি ইয়াতে টাৰ্গেট সেট কৰিব লাগিব কাৰণ এইটো এটা ৰেজিস্ট্যান্স গতিকে আমি এই ক্ষেত্ৰত কি কৰিম আমি অৰ্ডাৰটো ইয়াত প্লেস নকৰি পেলাই এইখিনি জায়গাত প্লেস কৰিম ঠিক আছে 299.90 মানে 230 বুলি আপুনি ধৰিব পাৰে 230 ত আমি অৰ্ডাৰ এটা প্লেস কৰি দিম ঠিক আছে আৰু যদি দেখো যে ই মোৰ দেন 1% ৰ কাৰেকচন দেখাইছে তেতিয়া কিন্তু আমি অৰ্ডাৰটো ইয়াৰ পৰা মডিফাই কৰি আনি ইয়াতে দি দিম ঠিক আছে কিন্তু এইটো ষ্টক আমি ইমান সহজে নেৰু কাৰণ মোমেন্টামটো বিৰাটে ধুনিয়া প্ৰাইসটো বাঢ়ি আছে আৰু ভলিউমো চাওক ইমান ধুনিয়া ভলিউম প্ৰথম ক্যান্ডেলত ভলিউমটো আছিল তাৰ পিছতো বিৰাট ধুনিয়া ভলিউমত ট্ৰেড হৈ আছে তাৰনে ইয়াত ইনষ্টিটিউশনাল ইনভলভমেন্ট আছে যোনবিলাক ডাঙৰ ইনভেস্টৰ বা যোনবিলাক ডাঙৰ কোম্পানী ইহতি বাই কৰি আছে ঠিক আছে সো ইয়াতে আমি কি কৰিম 230 মানত এটা বাই অৰ্ডাৰ প্লেস কৰি দিম এইখিনি মানত বাই অৰ্ডাৰ প্লেস কৰিম ষ্টপ লছৰ কথা এতিয়া না ভাবো আমাৰ অৰ্ডাৰটো যেতিয়া এক্সিকিউট হ'ব তাৰ পিছতে ভাবিম ঠিক আছে আৰু যদি ই মোৰ দেন 1% কে বেছি কাৰেকচন দেখায় তেতিয়াহে আমি ইয়াত অৰ্ডাৰটো মডিফাই কৰি পেলাই তলত দিম ঠিক আছে চাও কি হল নেক্সট ক্যান্ডেলটো বিৰাট ধুনিয়া ওপৰলে গৈ আছে এতিয়া চাও গৈ আছে ওকে এইখিনি জায়গাত আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈ গল আৰু আমাৰ কাৰেকচন মোৰ দেন 1% হোৱা নাই হয়নে নাই কাৰেকচন মানে আপনি এন্ট্ৰি পইণ্টটো চাব লাগে ইয়াৰ পৰা এইখিনি লৈকে ইয়াততো 1% হোৱা নাই গতিকে আমাৰ এন্ট্ৰি এইখিনি জায়গাতে থাকিব 230 মানত এতিয়া আমাৰ এন্ট্ৰি হৈ গল স্টপ লছ আপনি কোড লগাব স্টপ লছ সুইং লোত লগাব লাগে ইমিডিয়েট সুইং লো সো ইমিডিয়েট সুইং লো এইখিনি মানত 227.7 228 এ ধৰি লওক 2 টকাৰ আমাৰ ৰিস্ক হ'ব তাৰ পিছত আপনি টাৰ্গেট নিজৰ ইচ্ছামতে ৰাখিব পাৰে 1:1 বা 1:2 হিচাপত সো আপনি যদি 1:1 হিচাপত ৰাখে তেতিয়া হলে তো প্ৰথম টাৰ্গেটটো আৰামসে এচিভ হৈছে মানে নাই ইয়াৰ পৰা ইয়ালৈকে মুভমেন্ট দেখাইছে মানে কি চাও 1.82% প্ৰায় 2% সো বিৰাট ধুনিয়া প্ৰফিট সো এইটোৱে হল পুলবেক স্ট্ৰ্যাটেজি এইটো অকল আপ ট্ৰেন্ডে নহয় আপনি ডাউন ট্ৰেন্ডতো এপ্লাই কৰিব পাৰে বুজি পাইছে নে বাই দা ওয়ে এইখিনিত মই আপোনালোকক ক'ব বিচাৰিম ইন্টাৰডে ট্ৰেডিংৰ ওপৰত মই এটা কোৰ্স লঞ্চ কৰিছো কোৰ্সটোৰ নাম হৈছে জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং ইয়াতে মই 10টা মান ব্যাক টেস্টেড স্ট্ৰ্যাটেজি আলোচনা কৰিছো গুটেই কিটা স্ট্ৰ্যাটেজি মই নিজে ব্যাক টেস্ট কৰি পাইছো আৰু বিৰাট ধুনিয়া ৰিজাল্ট পাইছো আৰু ইয়াত অকল স্ট্ৰ্যাটেজিয়ে নহয় আপোনাৰ ৰিস্ক ম্যানেজমেন্ট কেনেকে কৰিব লাগে কোনবিলাক ষ্টকত ট্ৰেড কৰিব লাগে স্ক্ৰিনাৰ কি ব্যৱহাৰ কৰিব ট্ৰেডিং সাইকোলজি কি গুটেইখিনি কথা ডিটেইলছ আলোচনা কৰা গৈছে যদি আপনি ইন্টারেস্টেড এইটো কোর্স লব পাৰে যদি ইন্টারডে শিকিব বিচাৰে তেতিয়া হলে মোৰ মতে এইটো এটা বেস্ট চয়েস হ'ব আপনি এবাৰ ডেসক্ৰিপশন চাই লব সিলেবাসটো চাই লব যদি ভাল লাগে তেতিয়াহে আপনি কোর্সটো এনরোল কৰিব সো জিয়ে নহক এইটো হল পুলব্যাক স্ট্র্যাটেজি আপনি আপসাইড ডাউনসাইড বোথ সাইডে এপ্লাই কৰিব পাৰে আৰু ইয়াৰ একুৰেসিটো বিৰাটে ধুনিয়া
সো এতিয়া মোক কক স্ট্র্যাটেজিটো আপনি কেনে পাইছে যদি ভাল পাইছে ভাল বুলি লিখিব বেয়া ফলে বেয়া বুলি লিখিব কিন্তু কিবা এটা কমেন্ট লিখিব আপোনালোকৰ সহাৰি পালে মোৰ বিৰাটে ভাল লাগিব শেষলৈকে ভিডিওটো চোৱাৰ বাবে ধন্যবাদ